নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনাৰ সকলো ভালেই আছে ময়ো ভালে আছোঁ আনদিনাখনৰ দৰে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আনদিনা মানে আজি বহুদিনেই হ'ল ভিডিঅ' মই দিবই পৰা নাই মানে এলাহে হৈছে নে কি হৈছে মই নাজানো কিন্তু একদম দিবলৈ মন নোযোৱা হৈছে ভিডিঅ' বনাবলৈ মন নোযোৱা হৈছে আজি হৈছে বুধবাৰ আৰু বুধবাৰে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ কেতিয়া দিম নাজানো আৰু দিবলৈ চেষ্টা কৰিম আৰু মই ক'ত আছোঁ দেখিছেনে কিমান এটা সুন্দৰ ঠাইত আছোঁ দেখি চিনি পাইছে ক'বলৈ নালাগে এতিয়া সোণগুটি ওলাইছে পকা নাই পকিব মই ইয়াতে আছোঁ আৰু ভাবিলোঁ আপোনালোকক কিয়নো নেদেখুৱাওঁ ইমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ মই উপভোগ কৰিছোঁ আৰু আপোনালোকক ভাবিলোঁ মই আপোনালোককো দেখুৱাওঁ দেখি ভাল লাগি গৈছে একদম মনোমোহা এটা পৰিৱেশ এতিয়া পথাৰবিলাক সোণোৱালী তেওঁ যিমান আপুনি চাব যেনিয়ে চাহনিয়ে পথাৰ মানে সোণোৱালী কোনো আলি হোৱা নাই কিয় এতিয়া অকণ অকণ সেউজীয়া হৈছে কিন্তু সোনগুটি ওলাইছে কিমান দেখি সিফালে ৰাস্তা ৰাস্তাটো সিফালেও আছে আৰু সেইফালে কিমান ভাল লাগিছে কৰি দেখুৱাই দিছোঁ একদম চুই দেখুৱাই দিছোঁ কিমান ভাল লাগিছে চুবলৈ পাই এনেকৈ লখিমীক সেৱাও জনাইছোঁ যিসকলে খেতি কৰে তেওঁলোকে বুজি পায় কিমান ভাল লাগে আৰু আমি চাইছোঁ আমাৰ বাৰু নহয় এইবিলাক খেতি এই ঘৰৰ অনাৰ হয় ঘৰটো বনাই আছে তেওঁলোকৰে হয় মই চাব পাইছোঁ সেইটোৱে ভাল লাগিছে এই কাতি বিহুত জেং দিছিল জেং কাতি বিহুত চাকি দিছিল জেং দিয়া বুলি কয় জেঙত কিবাকৈ চাকি দিয়ে সেইটো আমাৰ কামৰূপত নিদিয়ে এনেই ডাইৰেক্ট দিয়ে এইটো চাইডে দিয়ে আৰু মই দেখিছোঁ কি বুলি কয় সিমান নেজানো লাহেকৈ আৰু কাটিব হ'বই পটককৈ শালি ধান কাটিবলৈ বৰ সহজ পটককৈ হৈ যায় বেছি কষ্ট নালাগে আমাৰ ঘৰত পৰে কিন্তু আমি ইয়াতে মৰিগাঁৱত যিহেতু মই দেখাই নাপাওঁ ইয়াৰ পৰা দেখুৱাইছোঁ এইবাৰ প্ৰথমবাৰ এনেকৈ ওচৰৰ পৰা পাইছোঁ আৰু ক'ত বগৰী লাগিছে দেখিছেনে নাই মই নকওঁ আনি কিন্তু ময়ে খাব লাগিব আৰু গছডাল হৈছে এনেকুৱা সেইদিনা বেলেগ গছ বেলেগ গছত এনেকৈ সোমাই পেলাই হৈছে আচৰিত আৰু মই এনেকৈ টাইম পাছ কৰি আছোঁ বাবু স্কুলত ধৰি সি তাৰ বৰষুণ পৰিছে দেখোন কেইটোপালমান সি বৰষুণ পৰিছে বৰষুণ অহা এটা কথা ওলাই আছে নিউজত পাইছোঁ হ'ব চাগে তাৰ গাটো অলপ ভাল নাই তথাপি নহ'ব বুলি কৈছিল স্কুল খতি কৰি থাকিলেতো ভাল নহয় সেইকাৰণে লৈ আহিলোঁ আহি মই এনেকৈ ৰৈ আছোঁ চকীখনতে বহি আজি পিছে আন মাকবিলাক মাৰ্ক আজি দুদিনমানৰ পৰা ক'ব সিহঁতে নিমন্ত্ৰণ খাই পৰিছে মই আৰু সেইবিলাকত নাযাওঁ ভালো নালাগে যাবলৈ স্কুলত ল'ৰা ছোৱালীক দি থৈ ৰাখিব অহাটোৱে উদ্দেশ্যই নহ'ব যদি নেকি ঘূৰি ফুৰোঁ নহয় জানো চবৰে মনৰ ভাৱ একে নহয় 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 জানো মোৰ তেনেকুৱা ভাৱ হয় কাৰণে মই ক'তো যাবলৈ ইচ্ছুক নহয় আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ ভিডিঅ'বিলাক চাই যাব ভিডিঅ'বিলাক যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব ভাল নলগা হৈছে আপোনালোকে ভিডিঅ'বিলাক নাচায় আৰু মোৰ দিবলৈ মন নোযোৱা হৈছে চাই থাকিলে বাৰু এটা আকৰ্ষণ বাঢ়ি থাকে বোলে চাইছে মানুহখিনি মই আপডেট দি থাকিব লাগিব নোচোৱা হৈছে আৰু সেইকাৰণে মোৰ দিবলৈ মন নোযোৱা হৈছে ঠিক আছে বাৰু পিছত লৈ পাম আৰু এঘৰৰ এনেকৈ ধান কাটা হ'ল সিহঁতৰ চাগে আগ আগতীয়া আছিল সেইকাৰণে সিহঁতৰ ধান পকিলেই আৰু কাটি এনেকৈ ট্ৰেক্টৰত ভৰাই লৈছে বান্ধি ঘৰত লৈ যাব দেখি কিবা এটা ভাল লাগিল আৰু আপোনালোকক দেখুৱালৈ এনেকৈ কষ্টৰ ফল লৈ গৈছে ঠিক আছে এতিয়া বাৰু সুবিধা হৈছে মেচিনত মাৰে সুবিধাই নাই আৰু এইডাল পৰি গৈছে মই বুটলি ল'লোঁ আৰু ঘৰ আহি পাই লগালগ তৰকাৰী বনাব ধৰিলোঁ এয়া হৈছে ফুলকবি বিলাহী আৰু আলুৰ চব্জি মাছৰ লগত বনাম এতিয়া ফুলকবি বিলাহী ওলাইছে আৰু এতিয়া পানী দি দিলোঁ পানী অলপমান জোল কৰিম মাছৰ তৰকাৰী জোল মানে এখনে তৰকাৰী বনাম সেইবাবে অলপ জোল জোল হ'লে ভাল লাগিব আৰু পানী দিলোঁ অকণমান গৰম পানী আৰু লগতে মাছখিনি দি ভালদৰে উতলিব দিম আৰু অলপ অলপ জিৰা গুড়া দিম আৰু অকণমান জিৰা গুড়া দিলে ভাল লাগে ধনিয়া পাত থাকিলে ধনিয়া পাত দিব লাগে এতিয়া আৰু ঠাণ্ডাকালিৰ তৰকাৰী খোৱাহে কথা মোৰ পিছে এবাৰ ধনিয়া ছিটোৱা হোৱাই নাই নাগা ধনিয়াকৈ দিব লাগে কিনি অনাখিনি হৈ যায় কলপাতকেইখন ব্যৱহাৰ কৰিব পাৰি বৰ সুবিধা হৈছিলে ময়ে কৈছিলোঁ সেইদিনা পইচা খৰচ কৰাতকৈ হয় ঘৰৰে কিমান কলপাত আছে ভালো লাগে ধূলি দিনকেইটা অলপ দিগদাৰ হ'ব ধুওঁতে বাকী বৰষুণৰ দিনতে এনেই ধূলাই হৈ যাব লাগিব সেইটোৱে আৰু সেয়ে কোৱাৰ দৰে নজৰ লাগিব চাইছো আৰু সেয়া চাহ খালো ঘুগুনি খালো বাইদেউ পকৰিছে এইপিনে সেই চচৰ মুখত দিয়া পিঠা বনাবৰ কাৰণে ঘুৰা সান্দি আছে দুখন চাকনি ল'বানে দুখন চাকনি ল'বা বোৱাৰীক যদি ধুনীয়া ঘুনিয়া একেবাৰে ক্ষীণমিন ধুনীয়া ক্ষীণমিন একেবাৰে সেইকাৰণে কেৱল হেৰি কৰি থবা কালপ কলপাত চলপাত ঢাকি থবা কাৰো যাতে বিপদ নহয় মানে হা হাপ্লেইন ডাঙৰ ডাঙৰ